মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জিজ্ঞাসা এডুকেশ্যনলৈ তোমালোকক স্বাগতম জনাইছোঁ। এটা নতুন ভিডিঅ'লৈ আহিছোঁ। সপ্তম শ্ৰেণীৰ অখণ্ড সংখ্যাৰ যিটো অধ্যায়, তাৰে অন্তৰ্গত 1.2 অনুশীলনে আমি আজি তৃতীয় খণ্ডটো আৰম্ভ কৰিছোঁ। 5 নম্বৰ খণ্ডটো আছিল যে বিনিময় আৰু সহযোগ বিধিৰ সহায়ত মান নিৰ্ণয় কৰা। ইয়াতে আমি সহযোগ বিধিটো তোমালোকৰ মনত আছে নহয়, এই ইনটো ইয়াৰ মানটো কি হ'ব, যে এই ইনটো নতুবা তুমি এ ইনটো চি কৰি পুনৰ বিয়োগ কৰিব পাৰা। যি নহওক, ইয়াত তিনিটাৰ আমি যিকোনো দুটা আগতে পূৰণ কৰি তৃতীয়টো পূৰণ কৰিব পাৰোঁ। আগতে তোমালোকক কথাখন মনত পেলাই দিছোঁ। এতিয়া আমি কি কৰিব পাৰিম, ইয়াতে 125ৰ লগত আমি 8টো আমি পূৰণ কৰি আৰু 54টো ইয়াতে ৰাখি লওঁ। এতিয়া 125 × 8, 8×5 = 40, 4×8 = 16, 20 + 2 = 8, 8×2 = 10, 1000 হ'ল। গতিকে আমাৰ পূৰণটোত সহজ হ'ল। গতিকে এতিয়া আমি কি হ'ব, 54,000, 1 অৰ্থিত 3টা 0 আছিল, গতিকে এইটো পূৰণ কৰি লওঁ 54,000। গতিকে ইয়াতে আমি সহযোগ বিধিটো ব্যৱহাৰ কৰি লওঁ। তোমাৰ পূৰণৰ সহযোগ বিধিটো আমি ব্যৱহাৰ কৰিছোঁ। এতিয়া আহিছোঁ আমি পিছৰ গণিতটোলৈ। এইবাৰ আমি 2 নম্বৰ গণিতটোলৈ আহিছোঁ। ইয়াত আছে -25×75×8×-4। ইয়াতে আমি সহযোগ বিধি আমি তিনিটাত আলোচনা কৰিছিলোঁ। পূৰণৰ সহযোগ বিধি তোমালোকে 4টা 5টা এনেকুৱা সংখ্যালৈকে প্ৰয়োগ কৰিব পাৰা। ইয়াতে আমাৰ সুবিধা হয় দুই ধৰণৰ। আমি যদি ধৰি লোৱা 25 - 25 আৰু যদি আমি 8ৰ এইটো লগ লগাওঁ, এইটো পূৰণ কৰোঁ, আৰু ইপিনে 75×-4 কৰোঁ, গতিকে এইটোৰ লগত এইটো পূৰণ কৰিলোঁ আৰু এইটোৰ লগত এইটো পূৰণ কৰিলোঁ। ইয়াতে আমি কি পাম, 25×8-200, আৰু ইয়াতে পামগৈ আমি 75×-4, এইটো -300। এতিয়া চোৱা, যদি মাইনাছ আৰু মাইনাছে প্লাছ, 3×2=6, 4টা 0, এইটো 2টা 0, এইটো 2টা 0 আছে, গতিকে মাইনাছে মাইনাছে প্লাছ হ'ল, উত্তৰটো হ'লগৈ এইখিনি। পৰৱৰ্তী গণিতটো আছিলে এইটো। ইয়াতে আমি বিশেষ সুবিধা নাপাম, তথাপি তোমালোকে যিটো আমাক বিনিময় আৰু সহযোগ বিধি খটুৱাব দিছে, আমাক বিতৰণ বিধি দিয়া নাই, ঠিক তেনেকুৱা ধৰণৰ। তথাপি আমি কি কৰিলোঁ, ইয়াতে 225×3 কৰিলোঁ আৰু 67টো আমি ইপিনে লৈ গ'লোঁ। এতিয়া কি হ'ব, 225ক যদি আমি 3ৰে পূৰণ কৰোঁ, 3×5 = 15, আৰু হ'লে 1×3 = 6, 1×7 = 7, 675 আৰু 67। এতিয়া আমি এইটো, আমাৰ বেলেগ বিকল্প নাই, আমি এইটো পূৰণ কৰিব লাগিব। 7×5 = 35, 8×3 = 3, 7×8 = 49, 52×8 = 5, 7×6 = 42, 47, 6×5 = 30, 7×3 = 3, 6×7 = 42, 45, 7×4 = 4, 6×6 = 37, 6×4 = 40 হ'ল, গতিকে 5×2=12, 5×4=5, ইয়াতে যিমান 4×5=22=5 হ'বগৈ। আচলতে বিধিসমূহ প্ৰয়োগ কৰা যায় গণিত সহজকৈ কৰাৰ কাৰণে। কেতিয়াবা কি হয় যে তেনেকুৱা ধৰণৰ সেই বিধিসমূহে আমাক কোনো ধৰণৰ সুবিধা নিদিয়ে, গতিকে তেতিয়া আমি বিধিসমূহ প্ৰয়োগ কৰা বা নকৰা একো কথা নাই, আমি তেতিয়া প্ৰত্যক্ষভাৱে পূৰণ কৰিব পাৰোঁ। ইয়াৰ পিছত আমাক দিয়া আছে এটা 6 নম্বৰ গণিতটো, যে বিতৰণ বিধিৰ সহায়ত মান নিৰ্ণয় কৰা। গতিকে আমি বিতৰণ বিধি যদি প্ৰয়োগ কৰোঁ, ইয়াতে কি হ'ব, যে আমাৰ বিতৰণ বিধিটো মনত পেলাই দিছোঁ, a×b+c সমান a×b+a×c, মাজত প্লাছ চিন a×c। এতিয়া আমি ওলোটালৈ ক'ব পাৰোঁ যে ইয়াতে a×b আছে, a×c আছে, দুটাতে a আছে, গতিকে আমি এইটো বাহিৰলৈ গ'লে কমন ল বুলি কয়, b+c থাকিব ওলোটাকৈ কৰিলে। ইয়াতে তোমালোকে সেইটোৱে পাবা, 172, 172টো দুয়ো ঠাইতে আছে, গতিকে আমি 172 এনেকৈ বাহিৰ উলিয়াই আনিলোঁ, কমন ল'লোঁ, ইয়াতে থাকিল 25 আৰু ইয়াতে থাকিল 35। চোৱাচোন, এই বিতৰণ বিধিটো আমি ইয়াৰ পৰা এনেকৈ লৈছোঁ, এইটোৰ পৰা এইটো হাৰিলৈ লৈছোঁ, a×b + a×c হৈ আছে, গতিকে আমি a×b+
सी कोरी लो इतिया मी जो दी इटू पुरान कोलो 25 सॉरी इटू जोक कोलो जो दिया मी 172 पोसिशन रो पॉइंट रिस जोक कोली लो बोगोई 60 आर इतिया मी ये तो 172 60 दिया मी पुरान कोलो उत्तर के जीरो तो थकी गोई अबे सॉइड है सॉइड लोगों ने बारो आटे डॉल एक सॉइ हाथ गुन बियालिस तियालिस आटे डॉल सारी सॉइ एक गुन सॉइ दस उत्तर के 10320 अब अगर टोटल आह ये बारे में दिया से तो 159 into 82 तार पिछले टाइम दिया से 159 into 16 तार चुद दिया से 159 into 2 याते पुट्टे को टाइम की पैसो आह ये तो 159 into 1 कॉमन पैसो ইয়াতে আমি কি করিম 159টো কমন ললো ইয়াত থাকিল 82 ইয়াত আছে 16 আৰু ইয়াত আছে 2 ঠিক এনেকৈ ধৰণৰ এ পূৰণ বি প্লাস এ পূৰণ সি প্লাস এ পূৰণ ডি এবাৰ বিতৰণ বিধিটো আমি অলপ প্ৰসাৰিত কৰি লৈ গৈছোঁ গতিকে ইয়াতে প্ৰত্যেকতে এ থাকিলে আমি কি কৰিলোঁ যে এটো কমন ললো পূৰণ কি হ'ব তে বি থাকিব ইয়াতে সি থাকিব আৰু তে ডি থাকিব ठीक तेने आम जो चाँ 159 82 और 16 98 और तो 100 गति के मान तो हम गए 100 यार पिछर गणित तो आसे आम 67 into 78 प्लस 67 into -43 67 into -25 इतना इतना 67 प्रत्येकते आसे गए 67 तो जो कमन लं थी इते 78 इते -43 और इतना -25 इतना जो चाँ 67 इते थकिल 78 -43 और -25 जो लग -68 এতিয়া কি হ'ব 78 জমা 68 মাইনাছ প্লাছ আৰু মাইনাছ গতিকে কি হ'ল 78 টকা যদি জমা থাকে 68 টকা যদি ধাৰ থাকে বা খৰচ কৰা হয় 10 টকা থাকি যাব ঠিক তেনেকুৱা ধৰণৰ গতিকে আমাৰ ইয়াতে 10 প্লাছ থাকি যাব প্লাছ 10 থাকিলে আমি সমুখত এতিয়া প্লাছ 2 নিলিখিলে কথা নাই আৰু এই মানটো হ'ব গৈ 670 ইয়াতে চোৱাচোন কি আছে যে আমাক দিয়া আছে 999 into 99 + 99 দিয়া আছে 99টো 2 তাতে আছে গতিকে আমি যদি ইয়াতে 99টো বিতৰণ বিধিৰ বিপৰীতটো খটুৱাই লৈ প্ৰয়োগ কৰোঁ কি হ'ব ইয়াতে তোমালোকৰ কি হ'ব যে তুমি এইটো মনত ৰাখিবা ইয়াতে 1 থাকিব বহুতে 0 লিখি পেলাই 0 নহয় যে 99 গোটেই লৈ গ'লোঁ ঠিক তেনেকুৱা ধৰণৰ নহয় এতিয়া ওলটাই দিয়াচোন যে এইটো কি হ'ব 99 into 999 হ'ল আৰু 99 into 1 99 গতিকে ইয়াতে এতিয়া কি হ'ব গতিকে আমি 99টো কমন ল'লে এতিয়া থাকিব 1 থাকিব 0 নাথাকে গতিকে 99 into তোমালোকক মই বস্তুটো ভালদৰে বুজাই আৰু এটা লাইন কাৰণে বুজাই দিছোঁ 99 into 999 + 1 = কি হ'ব 1000 হ'ব এতিয়াটো কি হ'ব 99000 হ'ব আচলতে কি হয় গণিতটো আমি তোমালোক আৰু বুজি পোৱাৰ কাৰণে আমি এটা বেলেগ ষ্টেপত যাওঁ ইয়াতে আমি এটা 1 পূৰণ কৰি থ'লোঁ বাৰু পিছৰ লাইনটোত আচলতে এই লাইনটোত আমাৰতো প্ৰদত্ত গণিতটো হ'বতো ঠিক আছে আমি এই লাইনটো আমি ওপৰত পাতি লৈছোঁ যে 999 into 99 আৰু 99 গতিকে তাৰ দ্বিতীয় লাইনটো তোমালোকে কৰা আগে যে এনেকৈ কৰিলোঁ 999 into 99 আৰু ইয়াতে আমি 99 into 1 কৰি ললোঁ 99 আমি একেলগে পূৰণ কৰিলে একেই থাকিব 99 থাকিব গতিকে সলনি নহয় গতিকে আমি তেনেকৈ লিখি ল'ব পাৰোঁ গতিকে 99 into 1 লিখি লওঁ এতিয়া কি হ'ল আমি 999 কমন লওঁ চৰি 99 আমি কমন লওঁ ইয়াতে থাকিব 999 আৰু ইয়াতে থাকিব 1 বুজিছে নহয় 99টো আমি কমন ল'লোঁ লোৱাৰ পিছত থাকিল 999 আৰু ইয়াতে 99টো কমন লোৱাৰ কাৰণে থাকিল গৈ 1 এতিয়া 999 + 1 = 1000 আৰু আল্টিমেটলি পূৰণ ফলটো হ'ল গৈ 99000
এইবাৰ গণিতটো চোৱাচোন কি দিয়া আছে পাঁচ নম্বৰ যিটো 58 × 47 আৰু ইয়াতে দিয়া আছে 94 দেখাত কিন্তু আকৌ আমাৰ সংখ্যাৰ মিল নাই গতিকে আমি কিন্তু কি কৰিম যে 94টোক আমি কি কৰিব পাৰোঁ যে 94টোক আমি কি কৰিব পাৰোঁ এনেকৈ লিখিব পাৰোঁ যে এইটো 58 × 47 থাকি এনেকৈ 47 × 2 ইজ ইকুৱেল টু কি হ'ব যে তোমালোকে যদি 94ক দুই দিয়ে অংক কৰা চাৰি গুণাত বাকীডল হাতেডল 14 গতিকে 47 × 94 গতিকে আমি এইটো তেনেকৈ পাতি ল'লোঁ এতিয়া দুটাতে 47 আছে 47টো কমন লোৱা ইয়াতে কি থাকিল 47 ল'লে ইয়াতে থাকিল 58 আৰু ইয়াতে থাকিল 2 47টো লৈ গ'লোঁ কমন এতিয়া আমাৰ কি হ'ব 47 × এইটো 58 + 2 ডেট ইজ ইকুৱেল টু 60 এতিয়া আমি যদি এইটো পূৰণ কৰোঁ 0 × 6 = 42 হাতেডল 4 আৰু 6 × 4 = 24 24 = 28 গতিকে পূৰণ ফলটো হ'বগৈ 28 2